হবো সন্ধ্যা বন্ধুসকল, আপোনালোকক আজি মই অন্য এটা ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ভিডিঅ'টো চাই থাকক। আজি আপোনালোকক মই দেখাম আমাৰ নিতৌ নিতৌ মানে লাগি থাকে সচৰাচৰ মাংস, পঠা মাংস বা খাহী মাংস আপুনি ক'ত ভাল পাব? কোনো চিঞৰ দি ক'ব নোৱাৰে যে মাংসটো ভাল বা বেয়া। গতিকে মই ইয়াৰ পৰা ইউজ কৰি আছোঁ, 5 বছৰতকৈ বেছি মাংস ইয়াৰ পৰাই কিনিলোঁ, গতিকে ইয়াৰ ওপৰত এটা বিশ্বাস হৈছে। গতিকে দোকানীজন কোন সেইটোৱে জানিবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব, ভিডিঅ'টো চাই থাকক। বেছি দূৰৰ দোকানীও নহয়, এই ৰাস্তাটো আপুনি চিনি পাইছেই, নাৰেঙ্গীৰ ৰাস্তা এইটো। আপোনাৰ নাৰেঙ্গী মানে ৰিফাইনেৰীৰ ছাইডৰ ৰাস্তা। এতিয়া দোকানখন আছে আপোনাৰ অকণমান আগত, মানে নাৰেঙ্গীত আছে, গতিকে জানিবলৈ চাই থাকক। লেফ্ট চাইডে এখন এই যে নাৰ্ছিং হোম খুলিছে নতুনকৈ, এইটো আপোনাৰ নাৰেঙ্গীৰ পৰা ভিতৰত সোমোৱা ৰাস্তা। ইয়াৰে অকণমান আগত গৈ বিশাল মাৰ্ট এখনো খুলিছে, বিশাল মেঘা মাৰ্ট। ইয়াতো শ্বপিং কৰিব আহিব পাৰে, বেয়া নহয়। নুনমাটি বা তিনিআলি আৰু ইপিনে অকণমান ডিষ্টেঞ্চ আছে, বেছি নাই। এয়া বিশাল মেঘা মাৰ্ট। এতিয়া দোকানখন পাবই আৰু। এয়া আপোনাৰ এইটো SB মাৰ্কেট বুলি কয়, এইখিনি বিলকুচিত যোৱা ৰাস্তাৰ ওচৰত, ৰমেশ কলনী বুলি কয়। মাংসৰ দোকানখন আপোনালোকে চাই থাকক, এইখনে বেছি ডাঙৰ দোকান নহয়, ফুটপাথতে কাটে মাংস ওলোৱা থাকে। দোকানখন চাই লওক, এইখনে গধূলি টাইমত খোলে, ৰাতিপুৱা নোখোলে, ৰবিবাৰে ৰাতিপুৱা খোলে। চাইডতে গাহৰিও পাব, ব্ৰইলাৰো পাব। আপোনাৰ এইটো কলনীটো চাই লওক, এয়া মাংস ভালেই কাটে। মই ইয়াৰ পৰা আনিছোঁ বুধবাৰ, গতিকে কাজকৰ্মই অৰ্ডাৰ লয় তেখেতে। ইয়াৰে ওচৰতে ইয়াৰ কাঠৰ দোকান এইখন দেখিছে ইয়াৰ পৰা, বাকী ৰিটাৰ্ণ যাওঁ। যাওঁতে আপোনাক আৰু দেখাইছোঁ, এইখন ফুলৰ দোকান, চব্জি গুটি যি লাগে আৰু বাগান কৰিব খোজে আপুনি ইয়াৰ পৰা ল'ব পাৰে। গতিকে দেখাই দিওঁ, 2 মিনিট আহিলে ইয়াত পাই যাব সকলো, নাৰিকলৰ পুলিৰ পৰা আদি কৰি ফুলৰ গছ গোটেইখিনি পাই যাব। দামটো অকণমান এৰা ধৰা হ'ব বাৰু। নাৰেঙ্গীতে এইখন চাওক, গোটেইখিনি মই ইয়াৰ পৰা মাজে মাজে নিওঁ আৰু, 20 লাগে।